নমস্কার, আমি আমি আণ্ডাৰ 19 9A side নেশ্যনেল গেম খেলিবলৈ গৈছিলোঁ। আৰু আমি গৈছিলোঁ ৱেষ্ট বেংগলৰ ঝাৰগ্ৰাম এৰিয়াত, আৰু তাতে 11টা টীমৰ মাজত আমি উইনাৰ হওঁ, অসমৰ পৰা উইনাৰ হওঁ। আৰু তাতে লীগ হৈছিলে প্ৰথম দুদিন, আৰু তাৰে পিছৰ পৰা নকআউট ছিষ্টেমত আমি উইনাৰ হওঁ। আৰু আমাৰ লগত এতিয়া ফাৰ্ষ্ট নাইনৰ যিকেইটা ফাইনেলৰ যিকেইটা নাইন প্লেয়াৰ আছে সেইকেইটা পিছফালে আছে, আৰু বাকী অভাৰঅল টীমটো অসমৰ পৰা গৈ কেনে এইটো গৌৰৱ আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ, তাৰ কাৰণে বহুত বহুত সুখী আমি। Sir Ali has given us this opportunity to represent Assam, and we went to play under-19 national championship tournament. It was for 3 days. Our boys played hard, worked hard, and you can see we brought these trophies. Each player got best of the best player, man of the match, best goalkeeper. And we fought hard and we brought this trophy. আমি অতি আনন্দিত, আমাৰ টীম অসম টীম আজি চেম্পিয়ন হৈ পেলাই আহিছে। কলকাতাত অনুষ্ঠিত হৈছিলে যোৱা 5 তাৰিখৰ পৰা অনুষ্ঠিত হোৱা নেশ্যনেল চেম্পিয়নশ্বিপ, য'ত আমাৰ অসম টীমে আপোনাৰ চেম্পিয়ন ট্ৰফি লৈ পেলাই অহা সমৰ্থ হৈছে। আৰু আমি খুবেই আনন্দিত, আমাৰ লগত যিমানবোৰ প্লেয়াৰ্ছ আমাৰ লগত আছে আৰু সিহঁতেও নিজৰ যিমানখিনি পাৰিছে সিমানখিনি দিছে, যাৰ কাৰণে আজি আমি অসমবাসী, গোটেই অসমবাসী ৰাইজ মানে খুবেই প্ৰফুল্লিত, আৰু আমি তাৰমানে সঁচাকৈ তেওঁলোকক কংগ্ৰেচুলেশ্যন জনাওঁ আমাৰ ফালৰ পৰা।